সপোন কেনেকুৱা আছিল সেয়া টোপনি ভঙাৰ পিছতহে বুজিব পাৰি। সেইদৰে কাষৰ মানুহবোৰ কেনেকুৱা আছিল সেয়া হেৰাই যোৱাৰ পিছতহে বুজিব পাৰি। জীৱনত বহুতেই আহিব যাব, কিন্তু যিজন সঠিক হ'ব তেওঁ কেতিয়াও এৰি নাযায়। সম্পৰ্ক আৰু ৰাস্তা তেতিয়াই শেষ হৈ যায় যেতিয়া ভৰি নহয়, হৃদয় ক্লান্ত হৈ পৰে। শেষ বুলিবলৈ একোৱেই নাই, মনত ৰাখিব। বহু সময়ত সৰি পৰা ফলৰ পৰাও নতুন গছৰ জন্ম হয়। অলপতেই যদি আপোনাৰ মন বেয়া হৈ যায় তেনেহ'লে পৃথিৱীখন আপোনাৰ বাবে বহুত কঠিন। আপোনাৰ যিমানখিনি আছে সিমানখিনিতেই সন্তুষ্ট থাকক। পৃথিৱীত বহুত মানুহ আছে যিসকল আপোনাতকৈও বহুত বেয়া অৱস্থাত জীয়াই আছে। তেনেহ'লে দুখ কিহৰ? সময় সেই আগৰ দৰেই আছে, মাথো সলনি হৈছে জীৱনৰ সেই আনন্দখিনি। যাৰ কথা ভাবি বাকী সকলোকে অৱহেলা কৰোঁ, তেওঁ আন কাৰোবাৰ কথা ভাবি মোক অৱহেলা কৰে। এই পৃথিৱীখনত কোনো নাই আমাৰ বাবে, যিয়ে আমাক অলপ বুজি পাব, অলপ ভাল পাব, অলপ যত্ন ল'ব, কষ্ট হ'লে ক'ব আমি আছোঁ নহয়। এই পৃথিৱীত সকলো কষ্টই কৰক, কিন্তু অসন্মানিত হৈ কোনো সম্পৰ্ক বজাই ৰখাৰ চেষ্টা নকৰিব। ডাষ্টবিনটোও হাৰ মানিব কিছুমান মানুহৰ লেতেৰা মানসিকতাৰ কাষত। মানুহে বেটাৰ কাৰোবাক বিচাৰিব গৈ বেষ্ট কাৰোবাক হেৰুৱাই পেলায়। মনৰ শান্তি এই পৃথিৱীৰ সকলোতকৈ ডাঙৰ সম্পত্তি। কষ্টৰ বাবে নিজকে শেষ কৰি নেপেলাব, জীয়াই থাকিলে সুখ দেখা পাবই। জীৱন হৈছে নদীৰ পানীৰ নিচিনা, কেতিয়াও ৰৈ নাথাকে কাৰো বাবে। মাথো বাধা পালে পথ সলনি কৰে। অপমান কৰিবলৈ যোগ্যতা নালাগে, কিন্তু সন্মান কৰিবলৈ শিক্ষা লাগে। যোগ্যতাতকৈ বেছি কিবা পালে মানুহৰ ব্যৱহাৰ পশুৰ দৰে হৈ যায়। অৱহেলাৰ প্ৰত্যুত্তৰ হৈছে আপুনি আঁতৰি থাকক সেই ঠাইৰ পৰা, কাৰণ এই অৱহেলাই হ'ব পাৰে আপোনাৰ জীৱনৰ শ্ৰেষ্ঠ শিক্ষা। সময় লওক, নিজকে গঢ়ক, সঠিক উত্তৰ কামৰ যোগেদি দিয়ক, মুখেৰে নহয়। সকলোৱে বিচাৰিব আপুনি তললৈ যাওক, বাট আপুনি নিজেই নিজকে উৎসাহিত কৰিবই লাগিব। দান কৰিলে কেতিয়াও ধন নকমে, ক্ষমা কৰিলে কেতিয়াও ক্ষমতা নকমে, আৰু নম্ৰতাত কেতিয়াও মৰ্যাদা নকমে। যিমানেই আপোন নহওক কিয়, কাৰোবাৰ পৰা মূল্যহীন হোৱাৰ আগতে তাৰ পৰা আঁতৰি যোৱাই বুদ্ধিমানৰ কাম। মানুহে সকলো কপি কৰিব পাৰে, কিন্তু এই দুটা বস্তু কেতিয়াও কপি কৰিব নোৱাৰে, ভাগ্য আৰু সুখ। সুখৰ অভিনয়, সুখৰ পৃথিৱী, কিন্তু কোনোবাই থাকে দুখী আৰু কোনোবাই থাকে সুখী। অৰ্থ নাথাকিলে আপুনি সমাজক চিনি পাব, আৰু অৰ্থ থাকিলে সমাজে আপোনাক চিনি পাব। কোনোবাই যদি আপোনাৰ বিশ্বাস ভাঙিছে তেনেহ'লে তেওঁক ধন্যবাদ দিয়ক, কাৰণ তেওঁ আপোনাক এইটোৱে শিকায় কিদৰে আমি বুজি শুনিহে মানুহক বিশ্বাস কৰিব লাগে। মই স্বাৰ্থপৰ বা অহংকাৰী নহয়, মাথো সেইবোৰ মানুহৰ পৰা আঁতৰি থাকোঁ যাৰ ওচৰত মোৰ কোনো মূল্যই নাই। ভালপোৱাই হওক বা বন্ধুত্ব, বেয়া সময় আহিলে বুজা যায় সম্পৰ্কটো কিমান গভীৰ। বিচাৰিলেই সকলোবোৰ পোৱা নাযায় যদিহে সেয়া আপোনাৰ ভাগ্যত নাথাকে। সম্পৰ্ক সেয়া নহয় যি আনক দেখুওৱা হয়, সম্পৰ্ক সেয়াহে যি হৃদয়েৰে পালন কৰা হয়। মনৰ কষ্ট আৰু চকু পানী কাকো দেখুৱাবলৈ নাযাব, জীৱন সুখৰ নহ'লেও কাকো ক'বলৈ নাযাব, কাৰণ কষ্ট সকলোৱে দিব পাৰে, কিন্তু কষ্টৰ ভাগ ল'বলৈ কোনো নাহে এই পৃথিৱীত। মানুহে সকলোৰে সৈতে অভিনয় কৰিব পাৰিলেও নিজৰ সৈতে কেতিয়াও অভিনয় কৰিব নোৱাৰে। সেইবাবে প্ৰতিজন মানুহে নীৰৱে উচুপে। যিজনে আপোনাক কষ্ট দিয়ে তেওঁক পাহৰি যাওক, কিন্তু কষ্টৰ সময়ত যি সংগ দিয়ে তেওঁক কেতিয়াও পাহৰি নাযাব।